পৰিৱৰ্তনৰ শ্লোগান দিয়া মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া। আপোনাৰ চৰকাৰে সাধন কৰা আমূল পৰিৱৰ্তনৰ উদাহৰণ চাওক। এয়া কোনো সাঁতোৰ প্ৰতিযোগিতাৰ দৃশ্য নহয় জলকেলিৰো দৃশ্য। ঠাণ্ডাৰ বতৰত নৈত সাঁতুৰি থকা এইসকল শিক্ষাৰ্থী, নৈত সাঁতুৰি এওঁলোকে যাত্ৰা কৰিছে বিদ্যালয়লৈ। তুমি ক'ত যাব গৈছিলা? মই তাৰমানে কলেজত যাব গৈছিলোঁ, কিন্তু সাঁতোৰ নামখন নোৱাৰাৰ বাবে মই সাঁতুৰি যাব লগা হ'ল। কিন্তু মানে কলেজত যাওঁতে মানে বেগটো জিকি গ'ল, তাৰপিছত কলেজত যাব নোৱাৰি ঘূৰি আহিলোঁ। দলঙৰ কাৰণে কলেজত দলং নিদিয়ে নেকি তোমাৰ? নাই, দলঙৰ কাৰণে আমি অনুৰোধ জনাওঁ চৰকাৰক, কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা কৰিব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মহোদয়, এইসকল দুৰ্ভগীয়া শিক্ষাৰ্থী ৰাজ্যৰ কোনো প্ৰত্যন্ত অঞ্চলৰ নহয়, অভিজাত গুৱাহাটীৰ সন্মানীয় দিছপুৰ সমষ্টিৰ বাসিন্দা এইসকল হতভগীয়া ছাত্ৰ ছাত্ৰী। ডিমৰীয়া উন্নয়ন খণ্ডৰ বৰবিলাৰ দৃশ্য এয়া। একমাত্ৰ নাওখনো অচল হোৱাত দিগাৰু নৈত সাঁতুৰি যাত্ৰা। দলং হ'ব দিগাৰু নৈত, এই ৰঙীন সপোন দেখা কেতিয়াবাই এৰিলে এওঁলোকে? এতিয়া যোগাযোগৰ একমাত্ৰ মাধ্যম নাওখনো বন্ধ হ'ল, বিদ্যালয়লৈ যায় কেনেকৈ? স্কুল কলেজৰ ইউনিফৰ্মত নৈৰ পাৰলৈ আহিল ঠিকেই, পিছে নাও নাই, গতিকে হুমুনিয়াহেৰে গৃহলৈ উভতনি যাত্ৰা। আমি নাওখন বন্ধ হৈ যোৱাৰ বাবে বহুত দিন স্কুললৈ যাব পৰা নাই, আৰু আজি কলেজত যোৱা দাদাবোৰে সাঁতুৰি সাঁতুৰি নৈ পাৰ হৈ গৈছে, আৰু আমি সাঁতুৰিব নাজানো বাবে আমি যাব পৰা নাই। আমাৰ নাওখন নাই, নাওখন বন্ধ হৈ গ'ল, আমি নাৱেৰে পাৰ হৈ স্কুললৈ যাওঁ। নাও নাই, স্কুলত যাব পৰা নাই, দলংখন। দুই এজন কলেজীয়া ছাত্ৰই কাপোৰ খুলি সাঁতুৰি পাৰ হ'ল দিগাৰু নৈ, পিছে বেগ কিতাপ বহি সকলো তিতিল, এতিয়া যাব কেনেকৈ? মানে আমাৰ চহৰত আৰু স্কুল কলেজত যোৱাৰ একমাত্ৰ যাতায়াত হৈছে নাওখন। নাওখন বন্ধ হৈ যোৱাৰ বাবে আমি এনেকৈ সাঁতুৰি আহিব লগা হৈছে, বহুত কষ্ট হৈছে সাঁতুৰি আহত, আমাৰ কিতাপ সকলো ভিজি গৈছে। আমাৰ যি দলংখন অতি শীঘ্ৰে আমাক তৈয়াৰ কৰি দিব লাগে। স্কুল যাবলৈ গৈছিলোঁ কাৰণ না নোহার ভাবে হাতুরি বার হলো, তারপর কিতাব জিকি গল, কিতাব পত্র সব ভিজি গল, সব ভিজি গল, এটা ঘুরি যাব লাগিব, এটা ঘুরি যাব লাগিব। কার্যত দিসপুর সমষ্টির বাসিন্দা হয়েও বারিঘাট দূরের কথা, খরালিতে এওলোক বিচ্ছিন্ন বহি বিচরে, যেন একোটা প্রত্যন্ত দ্বীপর হে বাসিন্দা। দুর্ভগীয়া শিক্ষার্থীর উদ্বিগ্নতা, পরীক্ষা পালিহিয়েই এনেদরে কলেজলে যাব নোৱাৰিলে পরীক্ষাত বহিব কেনেকৈ? চন্দ্রপুর কলেজত কি হয়েছে আসলে? আজি কলেজ যাব আহিছিলোঁ, নাও নাই, কলেজ যাব নোৱাৰোঁ, আগতেও আহিছিলোঁ ঘূৰি ঘূৰি গৈছোঁ, আজিও যাব নোৱাৰোঁ, এতিয়া ঘৰত যাব লাগিব ঘূৰি, পৰীক্ষা আহিছে, এনেকৈ যদি সদায় ঘূৰিয়ে যাই থাকিব লাগে পৰীক্ষা কেনেকুৱা হ'ব, আমাৰ ক্লাছো কৰিব নোৱাৰিম। দুৰ্ভগীয়া শিক্ষাৰ্থীৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ কাটৰ অনুৰোধ। মুখ্যমন্ত্ৰী ছাৰক অনুৰোধ জনাইছোঁ যে আমাক দলংখন সোনকালে বনাই দিয়ে। পিছে এওঁলোকৰ অবৰ্ণনীয় দুখ দুৰ্গতিয়ে হৃদয় স্পৰ্শ কৰিব পাৰিবনে দিছপুৰীয়াৰ? পৰিৱৰ্তনৰ কথা মুখত আকৌ ফুটা দি ফুটা সোণোৱালৰ মন্ত্ৰী বিধায়কৰ দৃষ্টিগোচৰ হ'বনে এনে মৰ্মান্তিক ঘটনা? চন্দ্ৰপুৰৰ পৰা কন্দৰ্প কলিতাৰ ৰিপৰ্ট, DY 365।